নমস্কাৰ আপোনালোকে চাই আছে টেকন'ফোকন ইউটিউব চেনেল আৰু আজি এটা ভিডিও আৰম্ভ কৰিব লৈছো কিন্তু ভিডিওটো আৰম্ভ কৰাৰ আগতে দেখিছে চাগে এফালে লাইটটো বেছি হৈছে এফালে লাইটটো কম পৰিছে তো এটা লাইটকে অৰ্ডাৰ দিম হওক তো আহি গ'ল এই আছে আমাৰ পাৰ্সেল আৰু এইটো আহি গ'ল আমাৰ হাতিয়াৰ এতিয়া আমি কাটিম ট্ৰাইপড এইটো কিনি খুলে অবিলা কৰি উলিয়াটো আছে হোল্ডাৰ USB light বাকি কিটা কানেক্ট কৰিব লাগিব পাইলো এটো ঢিলা টাইপ জি লাগে আপুনি কৰিব পাৰে এফালে বিচাৰিছে এনেকে দিব বিচাৰে এটো এনেকে আহিব এটা বল আছে আৰু বাকি হাইটটো ওপৰ কৰিবলৈ আপোনাৰ এটো ঢিলা ওপৰ কৰিলে আৰু বাকি ইয়াতে এটো আছে সুইচ আছে ইয়াতে কালাৰ চেঞ্জ কৰিব পাৰি তো এটো USB পইণ্ট তো মই লগাই দিবলে USB এডাপ্টাৰ লগাব লাগিব পাৱাৰ বেংক ওপৰ লগাব পাৰে আমাৰ লগা টেষ্ট কৰি চাওঁ এটো লাইট আহিলে তে প্লাস অন ওকে তো এনেকুৱা হৈছে লাইটটো চেঞ্জ কৰিব পাৰি নি কালাৰটো ব্ৰাইটনেস ফুল ব্ৰাইটনেস হৈ আছে আৰু কালাৰ চেঞ্জ হৈছে ব্লু হল এটো ইয়েলো হল আৰু এটো হৈ গ'ল কেটা কালার আছে তিনটাই কালার আছে এটো পুরা ওয়ার্ম সরি এটো ব্লু টাইপ আছে এটো পুরা ওয়ার্ম কালার এটো নরমাল লাইট তিনটা হল বাকি ব্রাইটনেস আপ ডাউন কৰিব পাৰি তো ঠিক আছে বস্তুটো বেয়া নহয় আপোনাক মই লিংকটো আপোনাক দি আছো তো লিংকত আপোনালোকে গৈ আপোনালোকৰ যে লাগে লগাব পাৰিব এফিলিয়েট লিংক নহয় এ নরমাল লিংকে এমাজনৰ পৰা লৈছো মই আপোনালোকক মই দেখাইছো তো আনবক্সিংটো আপোনালোকক কৰি দেখালোৱে এতিয়া লাইটটো আনি মোৰ জায়গাত ইয়াত লগাই লৈছো কেমেৰাটো এফালে আছে মোৰ ওপৰত এটা এফালে লাইট আছে আৰু এফালে লাইট নাছিলে পিছফালে লাইটটো দিলেতো লাভ নাই তো এইটো এডোখৰ লগাই লৈছো দেখিছে চাগে বেছি টানিব নোৱাৰি কাৰণ এইটো ডাইৰেক্ট USB দি মই তাত লগাই থৈছো তো এতিয়া আপোনালোকৰ লাইটটো অন কৰি দেখাম কেনেকুৱা দেখে এইটো হৈ গ'ল আপোনাৰ যেটো ইয়েলো ওয়ার্ম লাইট আৰু অফ হৈ গ'ল এইটো ইয়েলো ওয়ার্ম লাইট তাৰ পিছত এইটো অলপ পুৰা ব্ৰাইট তো পুৰা ব্ৰাইট হৈ আছে ব্ৰাইটনেস হোৱাইট আছে আৰু এইটো অলপ লাইট আৰু তো এই তিনটা লাইট আছে তো কোনটো ইউজ কৰিলে ভিডিওত ভাল আহিব এটো মই পোষ্ট প্ৰসেসিংতে গম পাম ভিডিওটো শুট হোৱাৰ পিছত তো মোৰ হিচাপত এই যেটো মিডল আসলে এটো একেবাৰে ওয়ার্মটো বেয়া এইটোই অলপ ভাল আহিব যেন লাগিছে তো আপোনালোকে চাগে আগৰ ভিডিওকে একনতকে এখন ডিফাৰেন্স পাইছে কাৰণ এইফালে বহুত শ্যাডো পৰি থাকে তো হৈ গ'ল এটো হৈ গ'ল আজি আহি গ'ল আৰু বাকি নতুন ভিডিও বনাই থাকিম এটো তো হেতুৱে আছিল আজিৰ ভিডিও লাইটৰ বিষয়ে মই দেখালো আপোনালোকক লাইটটো মই লৈছিলো এমাজনৰ পৰা কিমান কি প্ৰাইস ডিটেইল আছিল আপোনালোকে অলৰেডি দেখিলে কাৰণ মই ভিডিওত আপোনাক অৰ্ডাৰ কৰাটো দেখালোৱে তো প্ৰাইসটো আপ ডাউন হৈ থাকে কেতিয়াবা 600 টকা কেতিয়াবা 700 টকা আৰু ইয়াতকে বেলেগ আপুনি এটা ডিজিটাইকৰ পাব হেতু অলপ ইয়াতকে যেটো লাইটৰ সাইজটো অকমান ডাঙৰ থাকে তো হেতু ডিজিটাইকৰ বস্তুনে ভাল হয় বাৰু তো মই প্ৰথমবাৰ লৈছো কাৰণে অলপ সিম্পল এটা লৈ চাইছো বস্তুকে পিছত দৰকাৰ হলে আকৌ বলে লেফট সাইড এটা ললো ৰাইট সাইড এটা ললো তেনেকৈ বহাই গৈ থাকিম তো এটো ভিডিও আজিলৈকে ইমানতে সমাপ্ত আকৌ লগ পাই আছো টিল দেন টেক কেয়াৰ থ্যাংক ইউ